ডিমা হাসাওত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা প্রাকৃতিক দুর্যোগে ক্ষতি সাধন করা অঞ্চল পরিদর্শন ডিমা হাসাও পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি মঙ্গলবাৰে উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়াৰ লগতে ৰাজ্য চৰকাৰৰ শীৰ্ষ বিষয়ববীয়াৰ সৈতে এইদৰে ডিমা হাসাওৰ ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাকৃতিক দুৰ্যোগত বিস্তৰ ক্ষতি সাধন হোৱা হাফলঙৰ বহু অঞ্চল পৰিভ্ৰমণ কৰি ক্ষয়ক্ষতিৰ বুজ ললে মুখ্যমন্ত্ৰীয়ে হাফলঙৰ লগতে লোৱাৰ হাফলং প্ৰাথমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ আৰু দুৰ্যোগত প্ৰাণ হেৰুওৱা হুকাই পাঞ্চিৰ তিনি লোকৰ বাসগৃহলৈও যায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুৰ্যোগত প্ৰাণ হেৰুওৱা লোকৰ বাসগৃহ পুনৰ নিৰ্মাণ কৰিব চৰকাৰে পৰিস্থিতি পৰ্যবেক্ষণ কৰি হাফলঙৰ আৱৰ্ত ভৱনত এখন পৰ্যালোচনা সভাতো ভাগ লয় মুখ্যমন্ত্ৰীয়ে পৰ্যালোচনা সভাত উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়া উপায়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে বহুকেইটা চৰকাৰী বিভাগৰ শীৰ্ষ বিষয়া উপস্থিত থাকে মুখ্যমন্ত্ৰীয়ে জনোৱা অনুসৰি 27 মে'ত হাফলঙত উপস্থিত হ'ব ভাৰত চৰকাৰৰ এটা দল দলটোৱে পৰিস্থিতি পৰ্যবেক্ষণ কৰি বুজ ল'ব ক্ষয়ক্ষতিৰ ক্ষয়ক্ষতিৰ প্ৰতিবেদন দিব কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক ভাৰত চৰকাৰৰ এটা দল 27 তাৰিখে হাফলঙত আহি উপস্থিত হ'ব আৰু তেওঁলোকে ইয়াত হোৱা ক্ষয়ক্ষতিৰ বুজ ল'ব আৰু কি ধৰণে এই ক্ষয়ক্ষতি আমি জোৰা টাপলি মাৰিব লাগিব সেই বিষয়ে তেওঁলোকে আমাক প্ৰতিবেদন দিব ভাৰত চৰকাৰকো প্ৰতিবেদন দিব হাফলঙত উপস্থিত হৈ কি দেখিলে মুখ্যমন্ত্ৰীয়ে শুনক মুখ্যমন্ত্ৰীৰ মুখেৰেই যে ডিমা হাসাওৰ প্ৰায় গোটেইবোৰ পথ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে আৰু বহুত জেগাত পথ বনাবও কি ধৰণে বনাব লাগিব সিও এক চিন্তাৰ বিষয় হ'ব কাৰণ পথ বনাবৰ কাৰণেও তাত কোনো ৰাস্তা বাকী ৰখা বা বাকী থকা নাই জলসিঞ্চনৰ গোটেইকেইটা স্কিম বিধ্বস্ত হৈছে আমাৰ গোটেইখিনি ক'ব গ'লে ৱাটাৰ ছাপ্লাই স্কিম নষ্ট হৈ গৈছে বিদ্যুৎ সংযোগ নষ্ট হৈ গৈছে হেঙিং ব্ৰিজ নষ্ট হৈ গৈছে এক প্ৰকাৰ ক'ব গ'লে যোৱা 5-10 বছৰত যিমানখিনি কৰা হৈছিল গোটেইখিনি বৰষুণে বা এই ধুমুহাই লৈ গৈছে ইফালে ৰাজ্য চৰকাৰৰ কেইবাগৰাকী বিষয়ববীয়া বুধ আৰু বৃহস্পতিবাৰৰ ভিতৰত উপস্থিত হ'বগৈ হাফলঙত হাফলঙক পুনৰ নিৰ্মাণৰ কাৰণে যুগুত কৰিব পৰিকল্পনা ইতিমধ্যে পথ মুকলোৱা আৰু প্ৰাথমিক কাম কাজৰ বাবে ৰাজ্য চৰকাৰে পৰিষদক প্ৰদান কৰিছে এককালীন সাহাৰ্য তদুপৰি হেলিকপ্টাৰেৰে দুৰ্গতজনক উদ্ধাৰ কাৰ্যও অব্যাহত ৰখা হৈছে ইতিমধ্যে আমাৰ বিষয়াসকল অহা কালি পৰহিৰ পৰা হাফলঙলৈ আহিব ইঞ্জিনিয়াৰসকল আহিব সকলোৱে আমাক প্লেন এষ্টিমেট গোটেইবিলাক দিব আমি সম্পূৰ্ণভাৱে ডিমা হাসাও জিলাৰ পুনৰ নিৰ্মাণৰ বাবে আমি কাম কৰিম যাতে যিমানখিনি হেৰুৱালোঁ তাক যাতে আমি অতি সোনকালে পুনৰ নিৰ্মাণ কৰিব পাৰোঁ য'ত য'ত প্ৰয়োজন আমাৰ এয়াৰ ড্ৰপিং চলি থাকিব খোৱা সামগ্ৰী পেট্ৰল ডিজেল য'ত যেনেকৈ প্ৰয়োজন আমি এয়াৰ ড্ৰপিং কৰি আছোঁ আৰু এয়াৰ ড্ৰপিঙো হৈ থাকিব আনহাতে মৃতকৰ পৰিয়াললৈও এককালীন সাহাৰ্য আগবঢ়াইছে ৰাজ্য চৰকাৰে পৰৱৰ্তী সময়ত অধিক সাহাৰ্য আগবঢ়োৱাৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে পশ্চিম কাৰ্বি আংলঙৰ পৰা জয়সিং টেৰাঙৰ ৰিপৰ্ট দ্য নিউজ প্লাছ